কিয়নো আপুনি ইমান ধুনীয়াকে কেলে মনটো মাৰি আছে? বোলো মন মৰা নাই,
আমার সঞ্জীবে ইমান ধুনীয়াকে বহুতি আমার বহুতিও আছে, বহুতে ধুনীয়াকে ঘৰলৈ গৈ ৰুটি খুৱাইছে, চাহ খুৱাইছে, এই আমাৰ ঘিলা পিঠাও খুৱাইছে। তেতিয়া আমি মোক কৈছো আমি গাড়ী পা নামিছো, দেৱজীতো নামিছে গাড়ী পা, আমাৰ আজীৱো নামিছে গাড়ী পা। তেতিয়া আমাৰ নোহামুখৰ ছোৱালী এজাক মানে আমাক আগুৰি ধৰিছে, দেৱজীতক কৈছে, দেৱজীতক কৈছে বোলে আপোনাৰ দেৱজীত আপোনাৰ নামটো কি, মোকে শুনিছিলে মানে মানে সেইটো সময়ত অকণমান থপথপ খাই গৈছো সৰহীয়া ছোৱালী, আজিলৈকে ক'তো দেখি পোৱা নাই, গাড়ী পা নামিছো পটককে ইমানখিনি ছোৱালী আহি গৈছে, কি কওঁ কি নকওঁ, বাকী আমাৰ কিৰণে ক'ব দেই। দেৱজীতে কৈছে মোৰ নাম বোলে সতীশ, উপায় নাই সৰহীয়া ছোৱালী দেখিছো, আপোনাৰ বোলে জোতাযোৰ ভাল পুলিচ, জোতাও পিন্ধি আহিছিলো মই, খুলি থৈ আহিছো, আপুনি কৰে কি বোলো পুলিচ, আপোনাৰ দৰমহা কিমান বোলো 40, উপায় নাই সৰহীয়া ছোৱালী, আপুনি খাই কি ভাল পায়, কপিন, দেৱজীতে কৈছে আহক আহক বিদায়, মহামুখৰ ছোৱালী কৈছে ৰিলিজ, মানে মোক পঠিয়াই দিছে ৰিলিজ কৰি পেলাই পঠিয়াই দিছে আকৌ দেই, শুনক এতিয়া অহ।